দুৰ্ভাগ্য মই ভাবো যে আমাৰ এনেকাটা দুৰ্ভাগ্য যে এনেকা মুখ্যমন্ত্ৰী এনেকা মন্ত্ৰী আমি পাইছো যে সংবিধানৰ শপত খাই তেওঁলোকে পাৱাগত আহিছে তেওঁলোকে গণতন্ত্ৰ সংবিধান এই কথা আমি বাৰবাৰ কথা কৈ আছো কিন্তু এই যে কথাটো বাৰবাৰ তেওঁলোকে আজি সাক যদি অসমৰ আমি হিষ্ট্ৰীটো চাওঁ 85 ৰ পৰা আমি দৰি লওঁ যদি আগত আমি বাদ দিলো 85 ৰ যেতিয়া এজিবি আহিল এজিবি অহমদ মুসলিম মন্ত্ৰী আছিল মুসলিম এমএলএ আছিল Powerful মন্ত্রী আছিল শহীদুল আলম চৌধুরী আছিল মুহিউদ্দিন ইসলাম বগা আছিল আৰু বহুত আছিল নূরুল হোসেন আছিল বহুত পাওয়ারফুল মানুহ আছিল কোনো গণ্ডগোল হৈছিল নাকি তেতা মুছলমানে কোনো অত্যাচাৰ কৰিছিল নাকি কংগ্ৰেছৰ সময়ত কিমান মন্ত্রী আছিল আমি দেখা পাও কিমান মন্ত্রী আছিল ভাল ভাল মন্ত্রী আছিল সেকেন্ড পজিশন থার্ড পজিশন মন্ত্রী আছিল ইদ্রিছ আবুল নিচিনা মানুহ আছিল ৰকিবুল হোসেনৰ বাপেক আছিল আৰু বহুত মন্ত্রী আছিল তেনেকা বহুত পাওয়ারফুল মন্ত্রী আছিল কিন্তু কোনো কেতিয়াও আমি শুনা নাই মুছলমানে কোনো হিন্দু মানুহ আক্ৰমণ কৰিছে হিন্দু মুসলমান এটু আমি হুনা না কেতিয়া হুনা নাছিল আজি কতৰ বাগবাগ আজি 14 পৰা বিজেপি আহিছে সেন্টাৰ 16 পৰা আমাক অসমত আহিছে এই 16 পৰা আহিছে আগত অলপ কম আছিল কিন্তু হিমন্ত বিশ্ব শৰ্মা হাক পাছৰ পৰা এনেকা এটা দিন নাই যত হিন্দু মুসলমান এই বস্তুটো না হয় মই ভাবো যে অসমৰ কাৰণে আমি লাজ লাগে যে আমি বাহিৰত যাওঁ ইন্ডিয়াৰ বাহিৰত কেতিয়া যাওঁ কোন আমাৰ লাজ লাগে যে হিমন্ত বিশ্ব শৰ্মা নিচিনা এজন চিফ মিনিষ্টাৰ আমি পাইছো যিজনে সদায় সংবিধানৰ শপত খাই জীৱ কথা পাতে It unbecoming of a chief minister, my favorite. A Pijusa Maconocolo, a Holo Raisha of Dorilusu, a woman my good to the Anai, kin to chief minister on Totos, to me, Hopotluisa, Ricosa, Ebu, Hodaj the Koritaka. It took a manet to Holki, my babu, the Tomarco, the failures that was. I took on no Adnetiqua. I'm a Halama, I'm a Horujitacoin. Arujudikonoba crime corre, offense corre, Tacuno Jatido Mase. কোনো মুসলমানে যদি আজি কোনোবা আজি ঘটনা যে মাছ বাটা থৈছে হেৰি থৈছে কোনোবা তা প্ৰটেকচন দি আছে নাকি কোনোবা কৈছে নাকি যে তাকে কি কৰিব না লাগে আমি তো সবে বিচাৰো দোষী যিজন হ'ব যিজন কোনো ক্ৰাইম কৰে অফেন্স কৰে দোষ কৰে কঠোৰ শাস্তি দিয়ক আমি কেতিয়াও তেওঁলোকক হেৰি না হও আমি কেতিয়াও কালাৰ ধৰ্ম চাই আমি কেতিয়াও হেৰি নকৰো আৰু কংগ্ৰেছ বিশেষ কৰি মই ভাবো কংগ্ৰেছৰ যেটো নীতি আছে কংগ্ৰেছৰ সবক লৈ ইনক্লুসিভ ৰাজনীতি কৰিব বিচাৰে সবক লৈ চাব বিচাৰে আজি গৌৰৱ গগৈ অকলকে মুছলমান পাইছে নাকি ভোট পাইছে নাকি আমাৰ হেৰি পদ্ধতি বহুত অকল মুছলমান ভোট পাইছে নাকি ৰকিবুল হোসেন দবিলুল আছে ঠিক আছে তাতেও কিন্তু হিন্দু মানুহ আছে বহুত হিন্দু ভোট পাইছে হা কুচৰাজ বংশী আছে বেলেগ হেৰি আছে বহুত ভোট আছে তাতে কিবা গণ্ডগোল হৈছে নাকি তাতে তো দুবগিৰ ইচ্ছা কৰে 10 লাখ ভোট জিকাইছে তাতে বহুত কিবা কুচৰাজ বংশী কিবা কবিও পাকে দেতৰ মানুহ অপোজ কৰি আছে আজি আমচল লগাবগে তেওঁলোকো লৈ আহিছে এই কঠোৰ শাস্তি দিব লাগে এই যে লাষ্টে যেটো ঘটনা ঘটিছে তো মই ভাবো এনেকা অৱস্থা যদি তেওঁলোকে কৰি থাকে তেওঁলোকৰ উদ্দেশ্য ভাল নহয় তেওঁলোকে শান্তিটো অন্তত শান্তি জামি থাকিব বিচাৰো অসমত মই ভাবো মই তো বিশ্বৰ বিভিন্ন কাণ্ট্ৰিত মই কৈছো ইন্ডিয়াৰ বহুত ৰাজ্যত মই কৈছো অসমৰ নিচিনা সাম্প্ৰদায়িক সম্প্ৰীতি যেটো আছে আমাৰ পিচফুল কোএক্সিস্টেন্স যেটো আছে মই পৃথিৱীত কত দেখা নাই এই বস্তুৰ বিনষ্ট কৰাৰ কাৰণে লাগিছে মই ভাবো মই এপিল টু অল দা পিপল অফ আসাম বিজেপিৰ হওক এজিপিৰ হওক কংগ্ৰেছৰ হওক এই যে শক্তি অপশক্তি বইবলে মই কম এই অপশক্তি কথা বুজাতে কোন গুৰুত্ব নিদি আমাৰ মাজত পৰম্পৰা যেটো আছে আমি একেলগে থাকিব পাৰি পিচফুল থাকিব পাৰি তুমি পাৰ্টি কৰা বিজেপি কৰা এজিপি কৰা কংগ্ৰেছ কৰা কোনো অসুবিধা নাই ৰাজনীতি কৰি থাকা কিন্তু এনেকা নিৰ ৰাজনীতি এই যে সংকীৰ্ণ মনোভাৱ লৈ ৰাজনীতি কৰা যদি হয় অলৰেডি দলৰ কথাটো কয় তেনে মই ভাবো এটো ঠিক নহয় এটা গৱৰ্ণমেণ্ট হ'লে গৱৰ্ণমেণ্ট উন্নয়নৰ ৰাজনীতি বিচাৰে আজি অৱস্থা কি হৈছে মূল্যবৃদ্ধি কি অৱস্থা হৈছে অৱস্থা পেট্ৰলৰ দাম কিমান হৈছে তেৱল কৈছে কমা হেৰি জিএছটি কথাটো আনি আছে তেওঁলোকে এতিয়ালে হোৱা নাই বিদ্যুতৰ অৱস্থা কি হৈ আছে গতে আৰু বাজাৰত গলে কি অৱস্থা হৈছে গৰীব মানুহৰ অৱস্থা হোৱা না যায় কিন্তু এই বানপানী যেটো অৱস্থা হৈছে আজি মই কৰিমগঞ্জত ইলেকশ্যন লৈ আহিছো আজি আমাক কৰিমগঞ্জত বানপানী যেটো গৰীব দেশ তাতে হেৰি কৈছে ডিসক্ৰিমিনেট কৰি আছে তাতে মুসলমান এটো মুসলিমকে আমি নিদেও বলতে না কৰি আছে মোৰ পৰ প্ৰমাণ আছে মোৰ তাতে হ্যাঁ মুসলিমক ভাঙি দে ভোট নিদিন মুসলিমক গল বুলডোজাৰ চলাই দে এমএলএ জনে কৰি আছে কোনো কেস আমি কেস কৰিলে কোনো শাস্তি নহয় এটো এগেইনষ্ট কি কি গৱৰ্ণমেণ্ট কৰি আছে তেওঁলোকে কি কথাব কৰি থাকে এই কথা কোৱা মানে মই ভাবো এও লোকক ইমিডিয়েটলি লয় সুমোটা কেস কৰি তেওঁলোকক বন্দী কৰিব লাগে তেওঁলোকৰ ন্যাশনাল সিকিউৰিটি এক্টৰ আণ্ডাৰত এৰি আনিব লাগে মই ভাবো তেতিয়া হ'লে লোক ঠিক কথা কৈ ঠিক নহয় এই গুটি ঘটনা আমি দেখিছোজন জাহাঙ্গীৰ লৰাজনৰ ডিঙিটো কাটি টক জ্বলাই দিছিলে এটা কোন জাহাঙ্গীৰ কোন মুছলমান হেৰি কৈছে নাকি বা কোন হেৰি কৈছে নাকি হিন্দুক মাগিছে নাকি কৈছে নাকি বলে হিন্দু এনেকৈ কৰি দিছে সুনীল গগৈ জাহাঙ্গীর যদি কোনো দুষ করে থাকে, জাহাঙ্গীর মারিছে রিঙি কাটিছে, জাহাঙ্গীর বডি হেরি তাতে ডেড বডি আইডেন্টিফাই হওয়া নাকি আলটিমেট আইডেন্টিফাই হয়েছে, ডিএনএ হেরি করে আনিছে, কিন্তু কোনোবাই মুসলমানে তাতে হেরি করেছে নাকি যে সুনীল গগৈ মাক হিন্দু মানুষ কাটি দিম হেরি করে দিম কিবা করেছে নাকি। আর এই যে কৈছে কংগ্রেসে মুসলমানে কংগ্রেসকে ভোট দিছে, অত্যাচার বেশিরভাগ গৈছে। আর এইটো তোমাক ফেলা এটা কংগ্রেসে ভোট দিয়ার কারণে, কংগ্রেস তো মাইনরিটি পার্টি নহয়, মাইনরিটি পার্টি এটা আসলে শেষ হয়ে গেছে। আজমল মাইনরিটি আগমন আছিল, সেইটোৰ লগত তোমাৰ বন্ধুত্ব, সেইটোক ব্যাপারে তুমি একো নকোৱা। কংগ্ৰেছে মুছলিম ভোট পালে বুলি মানুহে কংগ্ৰেছ মানে কাক দিব? তোমালোকে যে মিছলিড কৰিছা, কংগ্ৰেছ এটা অনলি পাৰ্টি যিটো মানে এইটো চেলেঞ্জ মোকাবিলা কৰিব পাৰিব, চবক লৈ চলিব পাৰে, চবক ভাল বিচাৰে কংগ্ৰেছ। তো মই ভাবোঁ এই কংগ্ৰেছক দোষ দি নিজক যিটো দোষ আছে সেইটো ঢাকাৰ কাৰণে এই বস্তুটো কৰি আছে। মই ভাবোঁ যে অসমৰ মানুহ ইমান বুৰ্বক নহয়, অসমৰ এবাৰ দেখাই দিছে, অসমৰ মানুহে ভোটৰ সময় দেখাই দিছে কিমান পাৰ্চেণ্ট দিব পাৰে। বিশেষ কৰি আমি গৌৰৱ গগৈ পাব, আমি উই আৰ প্ৰাউড অফ গৌৰৱ গগৈ। গৌৰৱ গগৈ আজি শিৱসাগৰৰ নিচিনা মানুহে, যোৰহাটৰ নিচিনা মানুহে তেওঁলোকে দেখাই দিছে যে আমি কালচাৰ মানুহ, আমি এডুকেটেড মানুহ, আমি পাৰ্টিত আমি বিজেপি কৰিব পাৰোঁ। কিন্তু অসমৰ গৌৰৱ যিটো গৌৰৱ গগৈয়ে যিটো আনিছে, অসমৰ গৌৰৱ এই বস্তুটো তেওঁলোকে কিন্তু দেখাই দিলে যে আমি এটা বিজেপি নকৰোঁ, এজেপি নকৰোঁ, অসমক কোন মানুহ দিলে আমি অসমৰ নামটো হ'ব, এই বস্তুটো বিচাৰি যোৰহাটৰ মানুহে ভোটটো দিছে, যিটো বস্তু বেলেগ জেগাত কিন্তু হোৱা নাই আনফৰ্চুনেটলি। তো মই ভাবোঁ অসমৰ গোটেই মানুহবোৰে, বেলেগ সমষ্টিৰ মানুহবোৰে যোৰহাটৰ মানুহৰ পৰা এটা লেচন ল'ব লাগে। আৰু এই লেচন লৈ এই যিটো মানুহৰ যিটো আছে উন্নয়ন আকাৰ কোন মানে অসমক ভাল কৰিব। গৌৰৱ গগৈ অকলে যে কংগ্ৰেছক ভাল নকৰে নহয়, ক'লে গোটেই ইণ্ডিয়াৰ কথা ক'ব নাই, অসমৰ কথা ক'ব, অসমৰ চব মানুহৰ কথা ক'ব, চব সম্প্ৰদায়ৰ কথা ক'ব, অকলে যোৰহাটৰ কথাও নকয়, অকলে খালি অসমীয়া কথাও নকয়, তেওঁ চবৰ কথা ক'ব, হিন্দুৰ কথা ক'ব, মুছলমানৰ কথা ক'ব, কোচবাৰ ক'ব, বাগানৰ কথা ক'ব। এই বস্তুটো মানুহে বিচাৰিছে যে এনেকৈ এজন ব্যক্তিক আমি দিছোঁ। এই যিটো এটিটিউড আমি মানুহে আনো যে আমাৰ ৰিপ্ৰেজেণ্টেটিভ দিল্লী যিজন হ'ব, সেই দিল্লী ৰিপ্ৰেজেণ্টেটিভ এনেকুৱা হ'ব লাগে যিজনে ভাৰতবৰ্ষৰ মানুহে চাব লাগে, যেনেকৈ আগত ৱেষ্ট বেংগল কৰিছিল। ৱেষ্ট বেংগলক ইণ্টাৰেষ্ট আহিলে গোটেই পাৰ্টি এক কৰি তেওঁলোক একেলগে যায়, প্ৰাইম মিনিষ্টাৰ কথা একেলগে গৈছে। আকৌ আজিকালি অলপ হেৰি হৈ গৈছে, এই বিজেপি অহাৰ পিছৰ পৰা অলপ লাইনটো বেলেগ হৈ গৈছে। কিন্তু আজিকালি কিন্তু আগত কিন্তু ৱেষ্ট বেংগলত আমি নিজে দেখা পাইছোঁ, প্ৰণৱ মুখাৰ্জী বা অন্যান্য জাতীয় সেইটো বিজেপি আমাৰ ষ্ট্ৰং জাতীয় নাছিলে, তেতিয়া তেওঁলোকে নিজে গৈছে। ইছ্যু ৱেষ্ট বেংগলৰ ইছ্যু চব গৈছে, একদম অল পাৰ্টি ৱেষ্ট বেংগলৰ ইছ্যু। আজি অসমক কিমান ইছ্যু, আজি বান বন্যাৰ যিটো অৱস্থা আমাৰ বিশেষকৈ গোটেই অসম বিশেষকৈ বগাকপালি যিটো হৈছে, কি কৰিলে তোমালোকে? গতিকে মই ভাবোঁ এই গোটেই উন্নয়নৰ এজেণ্ডাটো লোৱা, আৰু এইবোৰ কৰি এইটো সংকীৰ্ণ ৰাজনীতি বেছিদিন নচলিব, কিছুদিন চলিব। গতিকে চব মানুহক বুৰ্বক চবক বুৰ্বক বনাব নোৱাৰা, কিছু মানুহক কিছু সময়ৰ কাৰণে বুৰ্বক বনাব পাৰা, এইটো আমাৰ এটা হেৰিটো আছেই এটা।